নমস্কাৰ 10 পাস ইউটিউব চেনেলে সকলোকে স্বাগতম জনাইছো আগন্তুক আহি থকা গভৰ্ণমেণ্টৰ অন্তৰ্গত সকলোবোৰ পৰীক্ষাতে আহিব লগা কেইটামান গুৰুত্বপূৰ্ণ সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ আকৌ আপোনালোকলৈ লৈ আহিলো সেয়ে সকলোৱে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষ পৰ্যন্ত চাব আৰু শেষত কাৰ কিমান স্ক'ৰ হয় কমেণ্টত জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিৰ ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্নত কি কৈছে চাওক বৰাইল অভয়াৰণ্য ক'ত অৱস্থিত বৰাইল অভয়াৰণ্য ক'ত অৱস্থিত ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ কাছাৰ বৰাইল অভয়াৰণ্য কাছাৰত অৱস্থিত নেক্সট কুৱেশ্যন পদ্মশ্ৰী সন্মান লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা কোন আছিল প্ৰশ্নটোত কৈছে পদ্মশ্ৰী সন্মান লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা কোন আছিল ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ নলিনীবালা দেৱী পদ্মশ্ৰী সন্মান লাভ কৰা প্ৰথমগৰাকী মহিলা নলিনীবালা দেৱী আছিল আৰু তেখেতে 1957 চনত পদ্মশ্ৰী সন্মান লাভ কৰিছিল অৰ্থাৎ 1957 চনত পদ্মশ্ৰী সন্মান লাভ কৰিছিল নেক্সট কুৱেশ্যন দেহাল পূজা বা দেওশাল পূজা তলৰ কোনটো জনগোষ্ঠীৰ এক লোক উৎসৱ দেহাল পূজা বা দেওশাল পূজা তলৰ কোনটো জনগোষ্ঠীৰ এটা লোক উৎসৱ বুলি কৈছে প্ৰশ্ন কৰিছে ইম্পৰ্টেণ্ট প্ৰশ্ন হয় ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি কাৰ্বিসকলৰ দেহাল পূজা বা দেওশাল পূজা কাৰ্বি জনগোষ্ঠীৰ লোকসকলৰ এটা লোক উৎসৱ নেক্সট কুৱেশ্যন তলৰ কোনগৰাকী অৰুণোদয় যুগৰ এজন বিখ্যাত লেখক অৰুণোদয় যুগৰ বিখ্যাত লেখকজন কোন আছিল তো ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি আনন্দৰাম ঢেকিয়াল ফুকন আনন্দৰাম ঢেকিয়াল ফুকন আছিল অৰুণোদয় যুগৰ এজন বিখ্যাত লেখক ইম্পৰ্টেণ্ট কুৱেশ্যন হয় সকলোৱে মনত ৰাখিব লাগে নেক্সট কুৱেশ্যন 2018 চনৰ সাহিত্য অকাডেমী বঁটা প্ৰাপ্ত কাইলৈৰ দিনটো আমাৰ হ'ব কাব্যগ্ৰন্থখনৰ লেখক কোন 2018 চনৰ সাহিত্য অকাডেমী বঁটা প্ৰাপ্ত কাইলৈৰ দিনটো আমাৰ হ'ব কাব্যগ্ৰন্থখনৰ লেখক কোন ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি সনন্ত তাঁতী 2018 চনৰ সাহিত্য অকাডেমী বঁটা প্ৰাপ্ত কাইলৈৰ দিনটো আমাৰ হ'ব কাব্যগ্ৰন্থখনৰ লেখক সনন্ত তাঁতী আৰু প্ৰশ্ন এনেকৈ আহিব পাৰে যে কাইলৈৰ দিনটো আমাৰ হ'ব কাব্যগ্ৰন্থখন কিমান চনত সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল তো তেতিয়া ইয়াৰ উত্তৰ হ'ব 2018 চনত চনটো খুবেই ইম্পৰ্টেণ্ট চনটো মনত ৰাখিব লাগে ইম্পৰ্টেণ্ট কুৱেশ্যন হয় সকলোৱে মনত ৰখাব নেক্সট কুৱেশ্যন অৰুণাচল প্ৰদেশৰ আপাতানি জনজাতিৰ লোকসকলে তলত উল্লেখিত কোনটো উৎসৱ উদযাপন কৰে ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি মুৰুং উৎসৱ উদযাপন কৰে অৰুণাচল প্ৰদেশৰ আপাতানি জনজাতিৰ লোকসকলে মুৰুং উৎসৱ উদযাপন কৰে নেক্সট কুৱেশ্যন 1936 চনত সাহিত্যিক ৰঘুনাথ চৌধুৰী অসম সাহিত্য সভাৰ ক'ত অনুষ্ঠিত হোৱা অধিৱেশনৰ সভাপতি কৰিছিল এটা প্ৰশ্নটোত কৈছে 1934 চনত ক'ত অনুষ্ঠিত হোৱা অসম সাহিত্য সভাৰ অধিৱেশনৰ সভাপতি কৰিছিল ৰঘুনাথ চৌধুৰীয়ে ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি তেজপুৰ 1934 চনত তেজপুৰত অনুষ্ঠিত হোৱা অসম সাহিত্য সভাৰ অধিৱেশনৰ সভাপতি কৰিছিল ৰঘুনাথ চৌধুৰীয়ে নেক্সট কুৱেশ্যন মামণি ৰয়ছম গোস্বামীৰ প্ৰকৃত নাম কি মামণি ৰয়ছম গোস্বামীৰ প্ৰকৃত নাম কি ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ইন্দিৰা গোস্বামী মামণি ৰয়ছম গোস্বামীৰ প্ৰকৃত নাম ইন্দিৰা গোস্বামী নেক্সট কুৱেশ্যন শিলভদ্ৰ কোনগৰাকী উপন্যাসিকৰ ছদ্মনাম শিলভদ্ৰ কোনগৰাকী উপন্যাসিকৰ ছদ্মনাম ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ৰেৱতী মোহন দত্ত চৌধুৰী শিলভদ্ৰ ৰেৱতী মোহন দত্ত চৌধুৰীৰ ছদ্মনাম সকলোৱে মনত ৰাখিব ইম্পৰ্টেণ্ট কুৱেশ্যন হয় নেক্সট কুৱেশ্যন লুইত কোঁৱৰ বুলি কোনগৰাকী সাহিত্যিকক জনা যায় লুইত কোঁৱৰ বুলি কোনগৰাকী সাহিত্যিকক জনা যায় ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ৰুদ্ৰ বৰুৱা লুইত কোঁৱৰ বুলি ৰুদ্ৰ বৰুৱাক জনা যায় আজিৰ ভিডিঅ'টোত 10টা গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আলোচনা কৰিলোঁ আৰু গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আলোচনা কৰিবলৈ থাকিলেই আজি নকৰোঁ আৰু এতিয়া বৰষুণো পৰিছে বৰষুণ পৰাত একদম চাউন আহি থাকে ন ৰেকৰ্ড কৰাত চ' তাৰ কাৰণে নকৰোঁ যদি আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ সৈতেও শ্বেয়াৰ কৰি দিব নাপাহৰিব ধন্যবাদ